মই অকৱার্ড এটো কানে লাগিছে আৰু বা পার্ক কইলো এমজি কোহুয়া হে ইটো কোহুয়া নে খুন্ডিয়াই পেলে মানুহ এজন পার হৈ গল হাই গাইজ হোৱাটছ আপ কি খবৰ সকলো আশা কৰিছো আপোনালোক বহুত বহুত ভালে আছেন ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল সো গাইজ আজি মোৰ বহুত বেছি গা বেয়া টনসিল কা জ্বৰ একদম অৱস্থা বেয়া বাট আজি আমাৰ উজান বজাৰ ফালে ক্রিয়েটৰ্স মিট আছে ক্রিয়েটৰ্স মিট মানে আপোনাৰ সব ক্রিয়েটৰ্সবোৰ তাত মাতিছে কোন কোন যাব মই নাজানো এতিয়ালৈকে মই জনাৰ ভিতৰত এজন দুজনে আছে তাত যোনজন যোনকেইজন মানে যাব বাকী যিহেতু বহুত বেছি মাতি আছে তেখেতসকলে নতুনকৈ কিবা এটা অৰ্গেনাইজ কৰিছে তো সেইকাৰণে ময়ো মানে গা বেয়া যদিও মই না মানে যাব ইমান মানে সাহসটো মানে হেৰিটো নাছিলে এনাৰ্জিটো বাট ষ্টিল মই ভাবিছোঁ এবাৰ গৈ অহাটো ভাল হ'ব তো সেইটো কাৰণে মই যাব ওলাইছোঁ এতিয়া অলপমান লেট হ'ল মোৰ ষ্টিল মই তালে গৈ তাৰপিছত মোৰ ডান্সৰ প্ৰেক্টিচ আছে যিহেতু মই আই টি এ নেশ্যনেল প্ৰাইড এৱাৰ্ডছত আপোনালোকে দেখিব মই মোৰ পাৰফৰ্মেঞ্চ আছে তো সেইটো কাৰণে তাৰপিছত মই প্ৰেক্টিচলৈ যাব লাগিব তো এতিয়া মই জল্দি জল্দি গৈ আছোঁ ফাৰ্ষ্ট উজান বজাৰ ফালে উজান বজাৰ এখন ক্ৰুজত আছে আমাৰ মিটআপটো তো তালে গৈ তাৰপিছত যাম ডান্স প্ৰেক্টিচ তো এই ওলাইছোঁ জল্দি জল্দি আপোনালোককো বোলো দেখাই দিম ব্লগ এটা বনাওক সেই বুলি ওলাইছোঁ কিন্তু মাতটো শুনিছে গম পাইছে মোৰ বহুত বেয়াকৈ টনচিলাইটিছ হৈছে টনচিল গোটেই আৰু কাহ জ্বৰ গোটেই দিনটো মই শুই আছোঁ এতিয়া জাষ্ট ওলাইছোঁ মই বতৰটো অলপমান ডাৱৰীয়া ডাৱৰীয়া হৈছে সেয়া আৰু মোৰ মানে ডিঙিটোত কিবা এটা মানে সোমাই যেন খুচি আছে একদম এনেকুৱা অশান্তি লাগিছে নহয় নাজানো একদম বহুত অশান্তি লাগিছে মানে মই একদম বহুত অশান্তি ফিল কৰিছোঁ এইবাৰ জ্বৰটোত কিবা ছানচেটটো খুব ধুনীয়া লাগিছে অলমষ্ট পাইছোঁ আৰু টু মিনিটছ ৰিমেইনিং পালোহি আৰু বস্তু এটা দেখাওঁ বুলি ৰখিলোঁ এইটো চাওক ৱাট এ ছানচেট কেনেকুৱা ধুনীয়া ছানচেট ৰে পুৰা ৰঙা হৈ মোৰ অকৱাৰ্ড এইটো কাৰণে লাগিছে ইয়াৰ পৰা পাৰ্ক কৰিলোঁ এম জি কহুৱা হি ইটো কহুৱা নে কিবা তাতে চব আছে লাজ লাগিছে মোৰ চিনাকি কোনো নাই ৰে মানে তো মই এইটো যাবলৈ সেইটো কাৰণে মোৰ বেয়া লাজ লাগিছে এইটো যাম চিনাকি তিনাকি নাই বেয়া এইখিনি এইখিনি যাবলৈ মোৰ অকৱাৰ্ড লাগিছে খোজকাঢ়ি যাবলৈ এতিয়া সেয়াই আৰু তথাপি যাওঁ সাহস কৰি Right. You clap for yourself because you have achieved such a platform where you can এই মাত্ৰ মানে মই গাড়ীখন ব্ৰেক মাৰোঁতে পিছফালে স্কুটি এখন মানে মোৰ বাইক গাড়ীখনক খুন্দিয়ালে খুন্দিয়াৰ পাছত মই এনেকৈ চিঞৰি পেলাই ঐ বুলি এনেকৈ চিঞৰিলোঁ সেই ল'ৰাটো মোৰ আগেদি পাৰ হৈ গুচি গ'ল হেলমেট চেলমেট পিন্ধা নাই সি নিজে এনেকৈ পাৰ হৈ গ'ল আৰু তাৰ সবতছে ডাঙৰ কথাটো তাৰ যোনটো নাম্বাৰ প্লেট স্কুটিখনৰ সেই নাম্বাৰ প্লেটখন ক'লা কাপোৰ এখনেৰে ঢাকি থোৱা আছে এনেকৈ ক'লাৰ কিবা মাস্ক এখন পিন্ধাই থোৱা যেন লাগিছে পিছফালে নাম্বাৰ প্লেটটো মই ভাবিছিলোঁ নাম্বাৰ প্লেটটো ফটো এখন মাৰি থ'ম বা নাম্বাৰ প্লেটটো মুখস্থ কৰিম তাৰপিছত ল'ৰাটো ধৰিম কাৰণ সি মানে স্কুটিত আছে সিটো পলাই গুচি যাব তো মই ভাবিলোঁ নাম্বাৰ প্লেটটোকে চাওঁ যেতিয়া নাম্বাৰ প্লেটটো চাইছোঁ তাই নাম্বাৰ প্লেটটো ক'লা কাপোৰ এখন দি কিবা মেৰিয়াই থোৱা আছে তাৰপিছত সি গলিটোৰ ভিতৰত সোমাই গ'ল মই গাড়ীখন নি পেলাই চেষ্টা কৰিলোঁ ধৰিবলৈ বাট মই নোৱাৰিলোঁ তো সেইটোৱে কৈছোঁ হেলমেট নিপিন্ধাকৈ মানুহ গৈছে সেইটো ঠিক কথা হ'ব বাৰু হেলমেট নিপিন্ধাকৈ গৈছে নিজৰ মৰিলে নিজে মৰিব নিজৰ লাইফটো ৰিস্ক নিজে পেলাইছে কিন্তু এনেকৈ খুন্দিয়াই পেলাই মানুহ এজন পাৰ হৈ গ'ল মই নাম্বাৰ মই মানুহজনক ট্ৰেক কৰিব পৰা নাই বিকজ সেই মানুহজনৰ নাম্বাৰ প্লেটটো ক'লা কাপোৰে ঢাকি থোৱা আছে মানে এনেকুৱা থাকে নাই আজিকালি ইমান মানে প্ৰ' লেভেল হৈ গ'ল নে কি মানুহবোৰ ক'লা কাপোৰে নাম্বাৰ প্লেটটো ঢাকি থৈ দিয়ে যাতে বেলেগে ধৰিব নোৱাৰে আৰু এনেকৈ খুন্দিয়াৰ পাছত মোৰ একদম মানে এক্সট্ৰিম লেভেল তাত খং উঠিছে খংটো দূৰৰ কথা সেইটো পাছৰ কথা কিন্তু আমাৰ গাড়ীৰ নাম্বাৰ প্লেটছবোৰ কিয় থাকে যাতে আমি গাড়ীখন আইডেণ্টিফাই কৰিব পাৰোঁ গাড়ীখন ধৰিব পাৰোঁ বা কিবা এটা ইম্পৰ্টেণ্ট থাকিলে গাড়ীখনৰ লগত আমি কিবা কৰিব পাৰোঁ বাট সেই ল'ৰাটোৱে যেতিয়া নাম্বাৰ প্লেটখন ঢাকি দিছে মানে কি সি চুৰ তো সেইটোৱে কথা মই ব্লক কৰিব নোৱাৰিলোঁ সেইটো টাইমত মই মাথাত নেখেলালে মোৰ একদম এক্সট্ৰিম লেভেল এটাত খং উঠি আছে তো সেইটোৱে আৰু যদি ই কেনেবাকৈ তেনেকুৱা থাকে মানুহ আপোনালোকে দেখা পায় নাম্বাৰ প্লেট ঢাকি থোৱা মানুহ একদম তাতে লগাই দিব বা সেইবোৰ পুলিচ কমপ্লেইন দিব লাগে মই একদম মানে বহুত এক্সট্ৰিম লেভেল তাত খং উঠিছে গাড়ীখনক খুন্দিয়াই সি পলায়ো গ'ল আৰু মই ট্ৰেক তাক চাব ট্ৰেকো কৰিব নোৱাৰিলোঁ বিকজ তাৰ নাম্বাৰ প্লেটখন ঢাকি থোৱা আছে সেয়াই আৰু
বাৰু যি কি নহওক যিহেতু মই ব্লগটো ষ্টাৰ্ট কৰিলোঁ মই ভাবিলোঁ ষ্টাৰ্ট কৰি দিওঁ মই এটা ডান্স এটা ৰিহাৰ্চেল কৰিব আহিছোঁ কিহৰ কাৰণে সেইটো আপোনালোকে বহুত জল্দি গম পাব এটা শ্ব'ত মই নাচিম আৰু সেইটো তাৰ কাৰণে মই প্ৰেক্টিচ কৰিছোঁ এইকেইদিন অকণমান দূৰ হয় ভেটাপাৰা চাৰিআলিৰ ওচৰত তো মই ৰেঙনি সুন্দৰপুৰৰ পৰা ইয়ালৈ আহোঁতে অলপমান টাইম লাগে যোৱাকালি মই বাইক লৈ আহিলোঁ কিন্তু আজি মানে সদায় বাইক লৈ পচিবল নহয় কাৰণ ইমান কাপোৰ চাপোৰবোৰ আনিব লাগে তো আজি মই গাড়ীখন লৈ আহিলোঁ তো আজিতে মোৰ মানে একদম মাথাটো ইমান বহুত বেয়াকৈ একদম বেয়া নাপাব বাট এইটো এটা ফেক্ট হয় মই বাইক এখনক ধৰিব পৰা নাই মই বাইকখনক একো কৰিব পৰা নাই সেই ল'ৰাটো যদি কোনোবা ল'ৰা মানুহ এজনক মাৰি থৈ গুচি যায় তেনেকৈ সেই আৰু ঢাকা কাৰণটো কি মানে এনেকৈ স্কুটি নাম্বাৰ বা কোনোবা গাড়ী নাম্বাৰ ঢাকে নেকি নাথাকে নহয় তো কোনোবাই ঢাকিছে যদি সেইটো ডাঙৰ কথা সি যদি ঢাকিছে আৰু এনেকুৱা নহয় যে তাৰ নাই একেবাৰে কলা ৰং কৰি থোৱা নহয় এনেকৈ নাম্বাৰ প্লেটটো আছে এনেকৈ মাজতে মাস্ক এখন নে কিবা এখন দি বান্ধি থোৱা আছে মানে গম পাই যে ঢাকিছে এখন তো সেয়াই বাকী এতিয়া মই যাওঁ টাইম অলৰেডি লেট হ'ল অলপ ৰিহাৰ্চেল কৰোঁ দেন ঘৰ যাম এই এইখিনিত মাৰি থৈ গ'লি এইখিনিত আৰু এই ছাইডত লাগিলে সেইকাৰণে বাচিলোঁ এইখিনি সেইকাৰণে অকণমান এইখিনিৰ কাৰণে বাচিলোঁ বাৰু এইখিনি ইমান মেজৰ নহ'লে কিন্তু সি যোনটো স্পীডত মাৰিছিলে মই ভাবিছিলোঁ পূৰা গ'ল হোপফুলি এইখিনিত লাগিলে কাৰণে বাচিলোঁ আৰু কপালটো ভাল আছিলে এয়া এতিয়া শ্যামতী গাবাৰ প্ৰেক্টিচ চলি আছে আপোনালোকে চাগে মোৰ অলপমান বেলেগ বেলেগ কাপোৰ দেখিছে এই ব্লগটোত বিকজ মই ডান্সৰ মানে তিনিদিনমান মানে ভিডিঅ' বনাইছিলোঁ ডান্স কৰিব যাওঁতে প্ৰেক্টিচত তো মই গোটেইখিনি মিলাই পেলাই এটা ভিডিঅ' বনাই পেলাই আপোনালোকক দেখাইছোঁ গাটো মোৰ এক্সট্ৰিম লেভেলত বেয়া আপোনালোকে চাগে মাতটোত গম পাইছে তো মই যিমানখিনি পাৰোঁ মিক্স কৰি পেলাই আপোনালোকক দেখালোঁ সেই ডান্সৰ পাৰ্টখিনিয়ে বাকী মোৰ লগত সেই যোনটো ইঞ্চিডেণ্ট হ'ল এক্সিডেণ্টৰ সেইটো সঁচাই ইঞ্চিডেণ্ট তো সেয়াই আৰু মানে মোৰ সেইদিনা কিবা এটা শ্বক পোৱা নিচিনা হ'ল মানে মই ইমানটো কনফিডেণ্ট সদায় এক্সিডেণ্টত কি হয় আমাৰ যেতিয়া কোনোবাই গাড়ীত খুন্দিয়াই বা কিবা কৰে তেতিয়া আমি বহুত পেনিক কৰোঁ সেই টাইমত কি কৰোঁ গালি দিওঁ নে কি কৰোঁ নে মানুহজনক ধৰোঁ তেনেকুৱা হয় নহয় ধৰক আপুনি গাড়ীখনত গৈছে কোনোবাই স্কুটি এখন দি খুন্দিয়াই দিলে তো আপুনি সেইটো টাইমত কি কৰিব মানে আপুনি চিঞৰিব বা পিছা কৰিবলৈ চেষ্টা কৰিব সেই দুটা কাম কৰোঁ মই সেইকাৰণে মই নিজে প্ৰিপেয়াৰ হৈছিলোঁ যদি কোনোবাই মোক খুন্দিয়াই আজি বা কোনোবাই মোক যদি ফিউচাৰত কোনোবাই গাড়ীখনক খুন্দিয়াই এটা কাম মই কৰিব পাৰিম সেই নাম্বাৰ প্লেটটো মই চাই থৈ দিব পাৰিম সেই মানুহজনক নাম্বাৰ প্লেটটো চাই থৈ দিলে মই পাছলৈ পুলিচ কমপ্লেইন দিলোঁ বা যি নহওক মই বিচাৰি উলিয়াব পাৰিম নামটো আজিকালি RTI এপটোত ধুনীয়াকৈ নাম্বাৰ প্লেটটোত নাম সেইটো মাৰি দিলে নামটো ওলাই যায় তো মোৰ ধান্দা সেইটো আছিলে মানে মই ৰেডি আছিলোঁ মানে এনেকুৱা যদি কিবা কেতিয়াবা ঘটনা হয় খুন্দিয়াৰ লগে লগে মই নাম্বাৰ প্লেটটো চাই পেলাই নাম্বাৰ মানে ট্ৰেক কৰিম কিন্তু সেইদিনা যদি মোক খুন্দিয়ালে মইতো কনফিডেণ্ট মোৰতো মাথাত আছে মই এতিয়া চাইছোঁ নাম্বাৰ প্লেটটো নাই সেইটো ঢাকি থৈ দিয়া আছে মাস্ক এখনেৰে তো ভাবক তেতিয়া কেনেকুৱা চিটুৱেশ্যন এনেকুৱা আজিকালি বহুত ইঞ্চিডেণ্ট গুৱাহাটীত এতিয়া অঘটন ঘটি আছে কোনোবাই ক'ৰবাত খুন্দিয়ালে কোনোবাই কিবা হ'ল কোনোবাই ক'ৰবাত কিবা হ'ল তো এইবোৰ ক্ষেত্ৰত এটলিষ্ট জোন হয় তেনেকুৱা নাম্বাৰ প্লেট ঢাকি থোৱা প্লিজ সেইবোৰ কাম নকৰিব বিকজ মানুহৰ বহুত লোকচান হয় ন তাতে সেই পইণ্ট অফ টাইমটোত যদি আমি কথা পাতি লওঁ বা ভুল হ'ল চৰি দাদা ভুলতে লাগি গ'ল তেতিয়া থৈ নাহে সেইবিলাক কোনোবাই মাৰিব নামাৰে ন কিছুমান আছে কোনোবাই মাৰিব বাট মইতো সেইটো বিধৰ নহয় ন যে মই গাড়ীৰ পৰা ওলাই পেলাই কাৰোবাক ধাম ধুম মাৰিম তেনেকুৱা মানুহ নহয় অভিয়াছলি বাট এটলিষ্ট সেই টাইমটোত পাৰ্টিকুলাৰ পইণ্ট অফ টাইমটোত চবৰে খং উঠিব যেতিয়া কোনোবাই সেই গাড়ীখনত মাৰি দিব তো সেইটো কাৰণে বহুত খেলি মেলি হ'ল আৰু মই ভিডিঅ'টোত ব্লগটোত মানে যিমানখিনি পাৰোঁ আপোনালোকৰ ডান্সৰ ৰিহাৰ্চেলখিনি দেখালোঁ বাট ফাইনেল আমাৰ ডান্সটো আছে কাইলৈ তো সেইখিনি ভিডিঅ'চটো মই আপোনালোকক দেখুৱাম কেনেকুৱা কি কি হয় শ্ব'টো কেনেকৈ আমি মানে কেনেকৈ অৰ্গেনাইজ কৰা হয় আৰু শ্যামন্তিকা বাহঁতকো মই এতিয়ালৈকে ব্লগত তেনেকৈ লোৱা নাই এনেকৈ অকৱাৰ্ড লাগিছে ডিৰেক্টলি কথা পাতিবলৈ ফাৰ্ষ্ট টাইম এনেকৈ লগ পাইছে দে আৰ ভেৰি চুইট বহুত ভাল লাগিছে কথা পাতি বহুত এক্সপিৰিয়েঞ্চ ভেৰি চুইট এণ্ড বহুত ভাল লাগিছে দেট আই এম এ পাৰ্ট অফ দিছ মানে প্ৰগ্ৰাম চ' মই বহুত হেপ্পী আৰু গোটেইখিনি আপোনালোকক কাইলৈ মই ধুনীয়াকৈ ভিডিঅ'টো বনাই দেখাম মাহঁতকো লৈ যাম চাবলৈ
আই টি মাছখোৱাত হ'ব আই গেছ। তো আপোনালোকক মই দি দিম গোটেই ইনষ্টাত কেনেকৈ ক'ত হয় কি হয়, তো আপোনালোকে যদি পাৰে আহিব চাবলৈ। তো এয়াই আছিল আজিৰ ভিডিঅ', অকণমান শ্বৰ্ট কিবা এটা ধুনীয়া ভিডিঅ' আছিলে, আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে। যদি ভাল পালে প্লিজ ডু ছাবস্ক্ৰাইব টু মাই চেনেল, এনেকৈ চাই দিব, এনেকৈ মৰম দি যাব, বহুত গা অৱস্থা বেয়া তথাপি ব্লগ বনাইছোঁ আপোনালোকৰ কাৰণে, তো মৰম দিব, চাই যাব, আশীৰ্বাদ কৰি যাব। বাই গাইছ।